ऐसे में बड़ा सख्त लौट आऊ लेकिन यार यहाँ में पिघल गया अनुपम की बात कोई दिया ফাইনালি মই ৰেডি হৈ গলো লাই তোমাৰ পাতটো কি আছিলে কোৱা বুঢ়ী সাধুটি মানে কিবা এটা ৰুল লছে কি লছা গৰখীয়া গৰখীয়া দেখি এতিয়া আমি কলেজ পাই গ'লোহি আৰু এইখন হৈছে আমাৰ কলেজখন আৰু ইহঁতি দুটা গৈ আছে অকলে অকলে মই ওপৰত উঠি গৈ আছোঁ আপোনালোকক দেখুৱাইছোঁ আমাৰ লগৰবোৰে কি কৰি আছে বলক তো গাইজ মই দেখিলোঁহি যে ইহঁতি দুটা বুঢ়ী সাধুত ডিপলি সোমাই গৈছে কেৰেক্টাৰত ডিপলি সোমাই গৈছে ইহঁতি দুটা নমস্কাৰ মই পৰিণীতা দত্ত অসামৰিক অভিযান্ত্ৰিক বিভাগৰ চতুৰ্থ ষাণমাহিকৰ ছাত্ৰী অৰ্থাৎ সাহিত্য তৰ্ক আৰু আলোচনী বিভাগৰ সম্পাদিকা আজি আমাৰ এই জ্ঞান মন্দিৰ ডিব্ৰুগড় পলিটেকনিকত অনুষ্ঠিত কৰা হৈছে বাৰ্ষিক সাপ্তাহিক ক্ৰীড়া আৰু তাৰ উপলক্ষে আজি আমাৰ প্ৰথম দুদিন আৰু খন্তেক পিছতে আৰম্ভ হ'ব আমাৰ সাংস্কৃতিক শোভাযাত্ৰা ভাগি আৰু সেই শোভাযাত্ৰা ভাগিত আমাৰ বিষয়টো হৈছে বুঢ়ী আই সাধু খন্তেক পাছতে আৰম্ভ হ'ব আমাৰ এই শোভাযাত্ৰা ভাগি সকলোৱে চাই থাকক ধন্যবাদ কিবা এটা কোৱা মোক পিঠা লাগবই আমি সাংস্কৃতিক শোভাযাত্ৰালৈ যাবলৈ আৰম্ভ কৰিছো হেল্ল' ইতিমধ্যে আমাৰ সাংস্কৃতিক শোভাযাত্ৰা শেষ হ'লে আৰু আমি সকলোৱে কলেজলৈ ঘূৰি আহিছোঁ আৰু কলেজৰ ৰিজাল্ট শুনা কাহক যিহেতু ছেমিষ্টাৰ ৱাইজ হৈছিলে আমাৰ ৰিজাল্ট দিয়ে কোনে ফাৰ্ষ্ট প্ৰাইজ পাইছে আমি চাংগে বলক ভাল ভাল ফাৰ্ষ্ট প্ৰাইজ কোনে পালে ফৰ্থ চেম্পিয়ন চিভিল